হয় মই বৰ্তমান উপস্থিত আছো শিবসাগৰৰ অধিক তলাতল ঘৰৰ চৌহদত আৰু এই তলাতল ঘৰৰ চৌহদতো আজি কেন্দ্ৰীয় মেডাম মেফি উদযাপন কৰা হৈছে পুৱাৰ ভাগত পতাকা উত্তোলন মৈদাম তৰ্পণ তথা তুলিম পোঠাসকলক স্মৰণ কৰাৰ পিছত ইয়াত সম্প্ৰীতিৰ এসাঁজ আহাৰ গ্ৰহণ কৰা হৈছে আৰু সেয়া এক ব্যতিক্ৰমী দৃশ্য মই দেখাব বিচাৰিছোঁ একেখন থালিতে ইয়াত বিভিন্ন জাতি জনগোষ্ঠীয় লোকসকলে ইয়াত আহাৰ গ্ৰহণ কৰিছে বিভিন্ন ধৰ্মাৱলম্বী লোকসকলে একেলগতে আহাৰ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে ইয়া দেখিছে ইয়া আহোম জনগোষ্ঠীসকলৰ যি পৰম্পৰাগত খাদ্য সেই আহাৰ গ্ৰহণ কৰিছে বিভিন্ন জনগোষ্ঠীয় জাতি জনগোষ্ঠীয় ধৰ্মাৱলম্বীৰ লোকসকলে ইয়া দেখিছে শিখ ধৰ্মাৱলম্বী ইয়াত লোকসকল শিখসকল আছে শিখ সম্প্ৰদায়ৰ লোকসকল আছে ইয়াত ইছলাম ধৰ্মীয় লোকসকল আছে সেইদৰে মিচিং বড়ো বিভিন্ন জনগোষ্ঠীয় প্ৰতিনিধি আছে তেওঁলোকে একেলগে আহাৰ গ্ৰহণ কৰিছে এয়া মই দেখুৱাইছোঁ এসাঁজ একেলগে খাইছে ইয়াত বিধায়ক অখিল গগৈ উপস্থিত আছে আহোম জনগোষ্ঠীৰ হৈ সেইদৰে কেইবাগৰাকী প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে মই ইয়াৰ মাজতে বিধায়ক অখিল গগৈৰ পৰা জানিব বিচাৰিম দাদা খোৱাৰ মাজতে সুধিছোঁ অসুবিধা নাপায় যেন কি ক'ব মানে ইয়াত তলাতল ঘৰত আমি পৰম্পৰাগতভাৱে ইয়াতে মেডাম মেফি আয়োজন কৰোঁ মেডাম মেফিত আহোমসকলৰ পূৰ্বপুৰুষসকলক স্মৰণ কৰাৰ লগতে আজি এটা খুব ভাল এটা কাম কৰিছে সমন্বয়ৰ এখন ফালে সকলো জাতি জনগোষ্ঠী সকলো ধৰ্ম ভাষাৰ মানুহক একেলগতে বহুৱাই সকলো জাতিকে বহুৱাই লৈ একেলগতে এসাঁজ খোৱাৰ ব্যৱস্থা কৰিছে এইটো এটা নতুন পৰম্পৰা নতুন পদক্ষেপ মই উদ্যোক্তাসকলক ধন্যবাদ আজি বেছিকেলি এটা মিক্সড ভেজিটেবল এটা আছে তাৰপিছত পনীৰ এটা আছে আৰু মাছ আছে চেৰা দিয়া ভাতটো খুব ভাল লাগিছে আৰু চুঙা চাউলটো খুব ভাল লাগিছে চুঙা চাউলটো আপুনি দেখিছেনে ইয়াৰ ওপৰত যিটো প্ৰলেপ পৰিছে এইটো এটা বাঁহৰ প্ৰলেপ হয় এইটো বাঁহৰ প্ৰলেপ হয় এই বাঁহটো মানে এইটো খাওলাং বুলি বাঁহ বুলি কয় খাওলাং আমাৰ টাই ভাষাৰ শব্দ খাওলাং বুলি যিটো বাঁহ এই বাঁহৰ প্ৰলেপটো পৰি এই চুঙা চাউলটো আপোনালোকে দেখিছেনে ইয়াত এটা প্ৰলেপ পৰি গৈছে খাওলাং বাঁহৰ পৰা এইটো হৈছে হয় এই ধৰণেই আচলতে বিভিন্ন জাতি জনগোষ্ঠীয় লোক তথা ধৰ্মাৱলম্বী লোকসকলে একেলগতে আজি এই মেডাম মেফিৰ দিনা এসাঁজ খাই ইয়াত আহাৰ গ্ৰহণ কৰিছে শিৱসাগৰ পৌৰসভাৰ পৌৰনেত্ৰীটো আছে ইয়াত মই তেওঁৰ পৰা জানিব খুজিম বাইদেউ কেনে লাগিছে ভাল লাগিছে আজি আমি সমন্বয়ৰ এসাঁজ খাইছোঁ নতুন এটা আজি হেৰি কৰিছে আয়োজক সমিতিয়ে গতিকে ভাল লাগিছে সকলোৱে মিলি আমি শিৱসাগৰত যিসকল আমি জাতি জনগোষ্ঠী আছোঁ সকলোৱে আমি একেখন থালিতে খাইছোঁ আজি গতিকে এইটো এটা নতুনকৈ আৰম্ভ হৈছে পৰম্পৰা গতিকে ভাল লাগিছে এই এটা ব্যতিক্ৰমী পদক্ষেপ লোৱা হ'ল আৰু ইয়াত আচলতে এক সমন্বয়ৰ বাৰ্তা ইয়াৰ যোগেদি দিব বিচাৰিছে উদ্যোক্তাসকলে মই দেখুৱাইছোঁ ইয়াত ইয়াত জনগোষ্ঠীয় খাদ্য সম্ভাৰ আছে মই কিছু সতীৰ্থ কেমেৰা পাৰ্চনক দেখুৱাবলৈ আহ্বান জনাইছোঁ এয়া ইয়াত চুঙা চাউল আছে চুঙাত দিয়া ভাত চুঙা চাউল আচলতে আৰু সেইদৰে মাছৰ আঞ্জা আছে পনীৰ আছে পনীৰটো সাধাৰণতে পৰম্পৰাগত খাদ্যত নধৰা হয় যদিও পনীৰ ইয়াত দিয়া হৈছে তদুপৰি ইয়াত লাও পানী আছে এনেধৰণৰ যিবিলাক আচলতে পৰম্পৰাগত খাদ্য সম্ভাৰ আছে সেই খাদ্য সম্ভাৰে আজি এই ঐতিহাসিক তলাতল ঘৰৰ বাকৰিত আজি সম্প্ৰীতিৰ এসাঁজ গ্ৰহণ কৰিছে বিভিন্ন জনগোষ্ঠীয় ধৰ্মাৱলম্বী লোকৰ ধৰ্মাৱলম্বীৰ লোকসকলে অনুৰোধ জনাইছোঁ এটি সমবেত সংগীত পৰিৱেশন কৰা হ'ব সমবেত সংগীতটি আমি সাজু হ'বৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু সমবেত সংগীত পৰিৱেশন কৰাৰ সময়ত আমাৰ মঞ্চৰ সন্মুখত যাতে কোনো সেই সুন্দৰে খোজকাঢ়ি নাযায় তাৰ বাবে সকলোকে আমি অনুৰোধ জনাইছোঁ আৰু সমবেত সংগীত যি থালি সেই থালিৰ চাৰিওকাষে থকা সকলো ব্যক্তিকে আমি প্ৰস্থান কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ ঠাইখণ্ড খালি কৰি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু সমবেত সংগীত পৰিৱেশন কৰিবৰ কাৰণে আমি আৰু এই থালিখনৰ চাৰিওকাষে যিসকল লোকে অৱস্থান কৰি আছে আমি তেওঁলোকক অস্থায়ী মণ্ডপত খালি কৰি ৰাখিবৰ কাৰণে সকলোকে হালধৰণে অনুৰোধ জনাইছোঁ